ঐতিহাসিক অসম চুক্তি অসমৰ এক সম্পদ আখ্যা জ্যেষ্ঠ অধিবক্তা হাফিজ রশিদ আহমেদ চৌধুৰীৰ হিমন্তৰ দৰে দায়িত্বশীল মন্ত্ৰী অসম চুক্তিক অৱমাননা কৰাটো শোভা নাপায় বুলি কয় হাফিজ রশিদ চৌধুৰীয়ে। অসম চুক্তিৰ কথা দেশৰ সংবিধানক সংশোধন আকাৰে উল্লেখ থকাৰ কথা কয় হাফিজ রশিদ আহমেদ চৌধুৰীয়ে। অসমৰ ৰাইজৰ ত্যাগ আৰু শহীদৰ আত্ম বলিদানৰ ফলশ্ৰুতিত হোৱা ঐতিহাসিক অসম চুক্তি হ'ল অসমৰ ৰাইজৰ অমূল্য সম্পদ, এই ধৰণে তেওঁ মন্তব্য কৰিছে। এইটো একো নহয়, এই গোটেই বস্তুটো বিজেপিক এটা চক্ৰান্ত পলাগাইজ কৰা। এই যে হিন্দু মুছলিম কৰি আমাৰ মাজত যে হাতাম পৰিছে, যিটো আমাৰ সম্পৰ্ক আছে, যিটো ইণ্টিগ্ৰিটি আছে, সাম্প্ৰদায়িক সম্প্ৰীতি যিটো আছে, এই বস্তুটো কৰি একমাত্ৰ বুটক লাভালাভৰ কাৰণে ৰাজনৈতিক লাভালাভ এওঁলোকে কৰি আছে, থানমান কৰিব বিচাৰিছে, বেলেগ একো নহয়। তোমালোকে কেব আনিব বিচাৰিছা, এই যে কেবযোৰ আনিছা যিটো ফৰ্মত, এই কেবটোতো হিন্দুৰ লাভ নহয় একো, কাৰণ হিন্দু এই যি হিন্দু কাৰণে তুমি আনিছা, এই হিন্দু মানুহজনে প্ৰমাণ দিব লাগিব যে মই বাংলাদেশৰ পৰা খেদা খাই মোক মাৰিছে, ৰায়ত হৈছে, কমিউনিষ্ট হেৰি হৈছে, সেইকাৰণে মই আহিছোঁ। এইটো প্ৰমাণ কৰা সম্ভৱ হ'ব তেওঁলোকৰ কাৰণে। মই হেমন্ত বিশ্বৰ নামটো ল'ব নিবিচাৰোঁ, মই নাভাবোঁ সি ইমান হেৰি হৈছে। অতো ইচ্ছা খালি কণ্ঠবাচিল বক্তব্য দিয়া, হেমন্ত মানে হৈছে কণ্ঠবাচিল বক্তব্য দিয়া, এমনকৈ কথা ক'ব লাগে বেলেগে যাতে নকয়। এতিয়া আজি গোটেই এটা আন্দোলন হ'ল, ছবছৰ আন্দোলন হ'ল, তেওঁ কৈছে কি আমিতো অসম গভৰ্ণমেণ্ট এই চুক্তিটো আমি স্বাক্ষৰ কৰা নাই, বিধানসভাত এইটো এপ্ৰুভ হোৱা নাই, এইবোৰ কৈ আছে। এইটো পাগলৰ প্ৰলাপ নহয় নেকি? সি নিজে এজন এডভোকেট হয়, ল পাছ কৰিছে, নাজানে নেকি যে ক্লছ ছিক্সটো পাৰ্লিয়ামেণ্টত হেৰি হৈছে, পাছ হৈছে, আছাম একৰ্ডৰ ক্লছ ছিক্স যিটো আছে, চিটিজেনশ্বিপ একটত এইটো হেৰি কৰা হৈছে, এইটো আইন বনোৱা হৈছে। কেনেকৈ এজন মানুহে কয় এজন ল পাছ কৰা এজন মিনিষ্টাৰ, কেবিনেট মিনিষ্টাৰ, ইমানখিনি জ্ঞান নাই নেকি তেওঁ? গতিকে এনেকুৱা জ্ঞান নাথাকা মানুহৰ লগত কথা মই নাপাতোঁ, মই এওঁলোকক কমেণ্ট দিব নিবিচাৰোঁ। আই ডোণ্ট থিংক এনিথিং ইজ অনলি কণ্ট্ৰভাৰ্চিয়া কেৱল সৃষ্টি কৰাৰ কাৰণে কৰি আছে, বেলেগ কোনো হেৰিটো নাই। ল ছিক্স এ পাৰ্লিয়ামেণ্টে শিকি দিছে, আছাম একৰ্ডৰ শিকি দিছে পাৰ্লিয়ামেণ্টে, এওঁ কয় কিন্তু আছাম এছেম্বলিত অহা নাই, আছাম একৰ্ডটো বৃত্তীয় বছৰ ক'ত আহিছে, কি আহিছে, ইমানখিনি যদি জ্ঞান নাথাকে এজন হেমন্ত মিশ্ৰ ইমান ডাঙৰ মানুহ কেনেকুৱা হ'ল, মানুহ কি কাৰণে তাক কয় ইমান প্ৰভাৱশালী মন্ত্ৰী, এ বি চিৰ নলেজ নাই চিটিজেনশ্বিপ ব্যাপাৰে। সংসদৰ নাগৰিকত্ব সংশোধনী বিধেয়ক গৃহীত হোৱাৰ পূৰ্বে প্ৰতিবাদ আৰু প্ৰতিক্ৰিয়াত উত্তাল হৈ পৰিছে।